জয়গুৰু শংকৰ ইউটিউব চেনেলৰ সমস্ত শ্ৰোতা আৰু দৰ্শকক আমি শতকোটি প্ৰণাম জনাই মাধৱ মহাপুৰুষৰ নামঘোষাৰ পাঠ আৰু ব্যাখ্যা অনুষ্ঠানৰ মাজলৈ আমি আগবাঢ়িছোঁ। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাহি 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 আমার পরম গুরু আমার পরম গুরু মাধব মহাপুরুষের নাম ঘোষার 8 নম্বর জোকা ঘোষালেকে আমি ইতিমধ্যে পাঠ আৰু ব্যাখ্যা আগবঢ়াইছোঁ। আমি এতিয়া নামঘোষাৰ 9ম জোকা ঘোষাৰ পৰা পাঠ আৰু ব্যাখ্যা আগবঢ়াইছোঁ। যিটো জনে কৃষ্ণ কথা বিচাৰে সময়ে মনে ধৈর্য ধরি ক্ষণে কথা ক যত তীর্থ স্নান দান দেব পিতি যজ্ঞ জাগ যোগাদিরু হলক যোগাদিরু হলক গুরুজনায় নিরাকার নির্গুণ ঈশ্বরজনক ব্যাপক আয়োজনেরে সৈতে উপাসনা করিলে ব্যাপকত যেন তেওঁ বিসর্জনে হয় তেনে কথা আমাক অষ্টম জোকা ঘোষাত ব্যক্ত করিল। তেওঁ কৈছে যে রাম বুলি আমি মন শুদ্ধ করে ঈশ্বরক আমি বিবেচনা করব পাৰো বা বুঝিব পাৰো। সেইবাবে এই 9ম জোকা ঘোষাত আমাক কৈছে যে যিটো জনে কৃষ্ণ কথা মনেৰে সৈতে বাঞ্ছা করে তেওঁ ধৈর্যশীল হব লাগিব। সময় বা কাল গতিশীল, আমার মনও অত্যন্ত চঞ্চল। এই চঞ্চল মনক অভ্যাসের দ্বারাহে নিয়ন্ত্রণ করব যায়। মনের চঞ্চলতা দূর করবো ভগবন্তক ভকুতি করার ফল। একান্ত ভকতর মনের চঞ্চলতা বিচারের গভীরতার দ্বারা আঁতর হয়। যদি মনক সংযম আর কৃষ্ণ কথার অমৃত পান আমার আনন্দর উৎসব হয়। এই কৃষ্ণ কথার পবিত্রতা স্নান আর কৃষ্ণ কথার অমৃত পানে দেব পিতৃ জাগত যজ্ঞ সকলো ফল দান করে। তীর্থ ভ্রমণ আর তীর্থ স্নান সুবর্ণ আদি দান করা যায় জগৎ পিতাক যজ্ঞ পুরুষক সন্তুষ্ট করা করে পুণ্য অর্জন করব। সেইভাবে আমি জগতের শ্রীহরি কৃষ্ণ একান্তভাবে ভুজি ধৈর্য ধরি তেওঁ কথার অমৃত পান করি তীর্থ স্নান আর দান এইবিলাকৰ যে পবিত্রতা এই পবিত্রতা জগতের শ্রীহরি কৃষ্ণর কথা শ্রবণ আর কীর্তনের দ্বারাই আমি লাভ করব। অজার পুত্র হবে ওইটা
ভাবে দধি দুগ্ধ ঘৃত মধু নদী রজলক পিয়া পিতি গনে টিপিতিক পায়ে পিতি গনে টিপিতিক পায়ে। কৃষ্ণ কথা যদি আমি ধৈর্য ধরে খন্তেক সময় মনেৰে সতি মনত প্ৰাণে যদি আমি বিচাৰি আমি যদি শ্ৰৱণ কীৰ্তন কৰোঁ, সেইবাবে আমিনো কোন, আমাৰ স্বৰূপনো কি, এই কথাক উপলব্ধি কৰিবৰ কাৰণে দহ নম্বৰ চকা ঘোষাত যাৰ পুত্ৰ হবে উইত বুলি কৈছে। আমি প্ৰকৃতিস্বৰূপ দেহ লাভ কৰিছোঁ পৰম পুৰুষৰ কৃপাত, সকলোৰে পিতৃ প্ৰকৃতাৰ্থত পৰম পুৰুষ কৃষ্ণই। তেওঁ পৰম পিতা বুলি ভাবি যিসকল পৰম পিতাৰ সন্তান হৰিত শৰণ লৈ শুদ্ধভাৱে হৰিগুণ গাই পিতৃগণক সন্তুষ্ট কৰিবৰ বাবে যজ্ঞত যিদৰে দধি দুগ্ধ ঘৃত আৰু মধু অৰ্পণ কৰা হয়, নিৰাকাৰ নিগুণ ঈশ্বৰজন শ্ৰৱণ কীৰ্তন ভক্তিৰ পবিত্ৰতাৰ গংগাৰ জল পান কৰি তাতকৈ যেন অধিক সন্তুষ্ট হয়। যি গুৰুদেৱ নাম আৰু ভকত এই চাৰি বস্তুৰ দ্বাৰা শুদ্ধভাৱে ভগৱানক উপাসনা কৰে, সেইজনে গংগাৰ জলৰ যি পবিত্ৰতা, সেই পবিত্ৰতা হৃদয়ত অনুভৱ কৰিব পাৰে। গুৰুদেৱ নাম আৰু ভকত এই চাৰি বস্তু, গুৰু হ'ল দধি সদৃশ, দেৱ হ'ল দুগ্ধ সদৃশ, নাম হ'ল ঘৃত সদৃশ আৰু ভকত হ'ল মধু সদৃশ। কিয়নো গুৰু হ'ল অভয় বহ, দেৱ হ'ল পূৰ্ণ বহ, নাম হ'ল শব্দ ব্ৰহ্ম বা নিৰাকাৰ ব্ৰহ্ম আৰু ভকত শুদ্ধ ব্ৰহ্ম। সেইবাবে চাগে মাধৱ মহাপুৰুষে যাৰ পুত্ৰ হবে ঐত হৰিত শৰণ লৈয়া হৰি গুণ গাৱে শুদ্ধ ভাৱে, ভকত শুদ্ধ ব্ৰহ্মৰ অন্তৰ্গত, শুদ্ধ ব্ৰহ্মই শুদ্ধভাৱে গুৰুদেৱ আৰু নাম এই সমস্তখিনিক হৃদয়ত বান্ধি যদি হৰিক উপাসনা কৰে, পিতৃগণে দধি দুগ্ধ ঘৃতমধুৰ পৰিৱৰ্তে ভগৱন্ত প্ৰভুৰ নিৰ্গুণ নাম পুষ্টৰ অমৃত পান কৰিয়েই অধিক সন্তুষ্ট হয়। ও সেহি সেসকলে শাস্ত্ৰ পঢ়িলে শুনিলে শিশি অনুষ্ঠান সমস্তে কৰিল নিৰাশাইশ্বৰ কৃষ্ণ তাহাঙ্ক সন্মুখ হৈল আশা কজি জনে পিঠি দি জনে পিঠি দিল। সেইসকলেহে শাস্ত্ৰ পঢ়িলে আৰু সেইসকলেহে শাস্ত্ৰ শুনিলে আৰু সেইসকলে সমস্ত অনুষ্ঠান কৰিলে, কোনসকলে, যিসকলে আশাক জয় কৰিব পাৰিছে। জগতৰ শ্ৰীহৰি কৃষ্ণ হ'ল নিৰাশাইশ্বৰ, অৰ্থাৎ জগতৰ শ্ৰীহৰি কৃষ্ণই যিজনে সকলো বস্তুৰ প্ৰতি আশা ত্যাগ কৰি একমাত্ৰ কৃষ্ণকে আশা কৰি বচনা কৰে, যে তুমিয়েই মোৰ প্ৰাণ, তুমিয়েই মোৰ স্বৰূপ, তুমিয়েই মোৰ আধাৰ, তুমিয়েই মোৰ সমস্তখিনি কৰা,
মোৰ অন্য একোত আশা নাই। হে প্ৰভু, তোমাৰ দুখনি পবিত্ৰ চৰণৰ আশীৰ্বাদেই হ'ল মোৰ সকলো আশা। এইবুলি যিজনে মনেৰে সতি ভাবি কৃষ্ণক উপাসনা কৰে, সেইজনে যেন সকলো শাস্ত্ৰই পঢ়িলে, সকলো শাস্ত্ৰই শুনিলে আৰু সকলো অনুষ্ঠানেই কৰিলে। জগতৰ শ্ৰীহৰি কৃষ্ণক আমি কিয় নিৰাশা ঈশ্বৰ কৃষ্ণ বুলি ভাবিব পাৰোঁ? একমাত্ৰ জগতৰ শ্ৰীহৰি কৃষ্ণ, যি জন্ম হৈ পিতৃ আৰু মাতৃৰ মায়া আৰু মোহ ত্যাগ কৰি দিছে। জন্ম হৈয়ে তেওঁ পিতৃক কৈছে, মোৰ কংসলে ভয় লাগিছে, তুমি মোক ইয়াৰ পৰা আঁতৰাই দিয়া। জন্ম হৈয়ে পিতৃ আৰু মাতৃৰ মায়া ত্যাগ যোগেশ্বৰ কৃষ্ণৰ বাহিৰে বেলেগৰ চাগে কাৰো সম্ভৱ নহয়। এইদৰে তেওঁ নন্দৰ গৃহত ডাঙৰ হয়, নন্দৰ গৃহত তেওঁ ডাঙৰ হৈ যেতিয়া তেওঁ বৃন্দাবনত নৃত্য কৰি আনন্দ দিব পৰা হ'ল, তেতিয়াই তেওঁ গোকুল বৃন্দাবন ত্যাগ কৰিলে, যিহেতু তেওঁ নিৰাশা ঈশ্বৰ কৃষ্ণ। লগে লগে তেওঁ গমন কৰিলে মথুৰালৈ। উগ্ৰসেনে মনৰ আশা বাদ দিছিলে যে মোৰ এই দুৰাত্মা পুত্ৰৰ যোগেদি মোৰ এই সিংহাসন যেতিয়া হাতত তেওঁ হাতত হস্তগত হ'ল, মই আৰু কোনোদিন ৰজা হ'ব নোৱাৰোঁ। হে জগতৰ শ্ৰীহৰি, তুমি মোক এতিয়া কি বিচাৰি দিছা? অন্তদামী ঈশ্বৰ কৃষ্ণই নিৰাশা উগ্ৰসেনক গৈ আশাৰ সঞ্চাৰ কৰি দেখুৱালে, চোৱা মই এই কংসক বধ কৰি তোমাৰ এই নিৰাশাক মই বাস কৰি মই তোমাক এই মথুৰাৰ আকৌ লতা পাতিছোঁ। জগতৰ শ্ৰীহৰি কৃষ্ণই নিজেই কংসক বধ কৰি ককাক উগ্ৰসেনক পুনৰ লতা পাতিছে। উগ্ৰসেনক ৰজা পাতি তেওঁ তাত থকা নাই, ৰাজভোগ ত্যাগ কৰি তেওঁ সান্দিপনী মুনিৰ আশ্ৰমত গৈ শিক্ষা লাভ কৰিছিল। জগতৰ শ্ৰীহৰি কৃষ্ণই তেওঁ নিজৰ কৰ্মৰাজিৰ যোগেদি আমাক দেখুৱাইছে, তেওঁ কোনোতো আশাতে বান খাই নাথাকে, তেওঁ সদায় আশাক জয় কৰিব। ভকতকো আশাৰ মায়াৰ পৰা মুক্ত হৈ নিৰাশা স্বৰূপ নিৰাকাৰ নিৰঞ্জনৰ ওচৰত সদায় আত্মবিশ্বাসেৰে সৈতে শৰণাপন্ন হ'বলৈ আমাক তেওঁ খুজিবলৈ কৈছে। এই নিৰাশা ঈশ্বৰ কৃষ্ণৰ কথাটোৱে আমাক এইটোকে সন্মুখ কৰাই দিয়ে যে যিসকলে একান্ত কৃষ্ণ ভাৱাপন্ন হৈ জগতৰ শ্ৰীহৰি কৃষ্ণকেই ভজনা কৰে, তেওঁলোকৰ মনত বিষয় বাসনা আশা সুখ দুখ এই সমস্তবিলাক জগতৰ শ্ৰীহৰি কৃষ্ণই হৈ পৰে। ও পবিত্ৰ যিটো আতি পবিত্ৰ হোৱে মা যদি সমস্তে অৱস্থা আছে পায়া কমল লোচন যিটো বাহিরে ভিতরে হুয়ে কায়া বাহিরে ভিতরে হুয়ে কায়া অপবিত্র বস্তুটো যদিহে পবিত্ৰ হয়, এই পবিত্ৰতা ক'ত আছে? এই পবিত্ৰতা আছে জগতৰ শ্ৰীহৰি কৃষ্ণৰ পবিত্ৰ দৃষ্টি। জগতৰ শ্ৰীহৰি কৃষ্ণৰ চক্ষুক কোৱা হয় কমল লোচন, অৰ্থাৎ পদুমৰ পাহিৰ দৰে তাৰ চক্ষু। এই পদুমৰ পাহিৰ দৰে চক্ষুৱে তেওঁ চক্ষু দুটা পদুমৰ পাহিৰ নিচিনা দেখিবলৈ তাকো বুজায়। তাতকৈ বেছি অৰ্থ প্ৰকাশ কৰিছে এই কমলোচন শব্দই জগতৰ শ্ৰীহৰি কৃষ্ণৰ প্ৰতিটো বস্তুত যি পবিত্ৰ দৃষ্টি, সেই দৃষ্টিক বুজাইছে। জগতৰ শ্ৰীহৰি কৃষ্ণ যোগেশ্বৰ কৃষ্ণ, তেওঁ কোনো বস্তুতে কাম ভাৱ নাই, তেওঁ সদায় নিষ্কাম। এই নিষ্কাম দৃষ্টিক বুজাবৰ কাৰণে আমাৰ অপবিত্ৰতাবিলাকক সদায় আমাৰ ওচৰলৈ লৈ আহে, আমাৰ কামনা বাসনা দুখ মোহ এইবিলাক।
জগতৰ শ্ৰীহৰি কৃষ্ণ ভাৱাপন্ন যদি আমি মনৰ গৰাকী হ'ব পাৰোঁ, আমাৰ মনৰ লোভ মোহ কামনা বাসনা এই সমস্তবিলাকক যিদৰে বোকাত থাকিও পদুমে বোকাৰ পৰা মুক্ত হৈ ক্ষুদ্ৰৰ ফালে চাই আহে, ঠিক সেইদৰে কৃষ্ণ ভাৱনাপন্ন ধনেও সংসাৰৰ মায়ামোহৰ বোকাৰ মাজতেই থাকি জগতৰ শ্ৰীহৰি কৃষ্ণৰ পবিত্ৰ নিষ্কাম ভক্তিৰ যোগেদি নিজেও ভগৱন্তক ভজনা কৰে। সেইবাবে অপবিত্ৰতা কেৱল আমাৰ মনৰ মাজতেই বাস কৰে। আমি যদি মনক পবিত্ৰ কৰিব পাৰোঁ, মনক যদি নিষ্কাম অৱস্থালৈ নিব পাৰোঁ, মনক যদি জগতৰ শ্ৰীহৰি কৃষ্ণৰ পবিত্ৰ দৃষ্টিত যিদৰে সমস্তবিলাক পবিত্ৰ হয়, আমাৰ দৃষ্টিও যদি য'তেই পৰে তাতেই যদি পবিত্ৰতা বিৰাজমান হয়, তেতিয়াহ'লে আমাৰ বাহিৰ আৰু ভিতৰ এই দুটা পুষ্পি শুদ্ধ হৈ যাব। জগতৰ শ্ৰীহৰি কৃষ্ণক ভজনা কৰাৰ এক ডাঙৰ উদ্দেশ্যই হ'ল আমাৰ যাতে মন শুদ্ধ হয়, আমাৰ যাতে মন পবিত্ৰ হয়। এই কমল লোচনক যদি আমি স্মৰণ কৰোঁ, জগতৰ শ্ৰীহৰি কৃষ্ণক আমি যদি স্মৰণ কৰোঁ, কৃষ্ণৰ জীৱন লীলাই কেৱল পবিত্ৰতাখিনি কি গ্ৰহণ কৰিছে। তেওঁ কোনো বস্তুত লোভ নাই, কোনো বস্তুত মায়া নাই, কোনো বস্তুত তেওঁ কোনোদিন আশা নাই। সেইবাবে জগতৰ শ্ৰীহৰি কৃষ্ণৰ পবিত্ৰতা, ভক্তিৰ যি পবিত্ৰতা, এই পবিত্ৰতাক বুজাবৰ কাৰণে কমল লোচন শব্দ প্ৰয়োগ কৰি আমাকো কৈছে, তোমাৰ দৃষ্টি যদি অন্তৰ্মুখী হয়, তোমাৰ দৃষ্টি যদি আত্মমুখী হয়, তোমাৰ দৃষ্টি যদি পৰম পুৰুষৰ চৰণ হয়, তেতিয়াহ'লে তোমাৰ লগত থকা অপবিত্ৰতাবিলাক তোমাৰ পবিত্ৰ দৃষ্টিৰ যোগেদি তুমি আঁতৰ কৰি দিব পাৰো। কৃষ্ণ হৰি ৰাম, জয় গুৰু সম।